নমস্কাৰ বন্ধুসকল, আপোনালোকক নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দীপাৱলীৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজি অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ অক্টোবৰ মাহৰ 24 তাৰিখ আৰু কাতি মাহৰ 6 তাৰিখ। আজি সোমবাৰ, কৃষ্ণপক্ষ চতুৰ্দশী তিথি আৰু হস্তা নক্ষত্ৰ। চতুৰ্দশী তিথি আজি সন্ধ্যা 5:30 বজালৈকে থাকিব আৰু তাৰ পাছত অমাৱস্যা আৰম্ভ হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ কন্যা ৰাশি, শুদ্ৰবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া বেচা যোগ হ'ব। আজি পূব দিশৰ বাহিৰে আন দিশলৈ কৰা যাত্ৰাত সফলতা থাকিব। খাদ্যত আজি তেল, মাটিমাহ, মাছ মাংস আদি নিষিদ্ধ। এতিয়া আহক আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক কমোন্নতিয়ে কৰ্মত আপোনাৰ উৎসাহ বঢ়ালেও অকস্মাত কোনো প্ৰকাৰ আঘাত নাপাবলৈ আপুনি আজি সাৱধানতাও ল'ব লাগিব। শিক্ষাৰ্থীয়ে সকলো দিশতে সফলতা অব্যাহত ৰাখিব পাৰিব। কোনো ক্ষেত্ৰত আপোনাৰ সুনাম অৰ্জনৰ যোগো আছে। নিবনুৱাৰ ভ্ৰমণত সফলতা থাকিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ কৰিব। আজি কোনো বিশিষ্ট ব্যক্তিৰ লগতো আপোনাৰ পৰিচয় হোৱাৰ যোগ আছে। গৃহত সন্তানৰ উন্নতিয়ে গৃহসুখ বঢ়োৱাৰ লগতে সমাজতো আপোনাৰ মান বঢ়াব। দিনটো উন্নত। আজি আপোনাৰ বগা ৰং আৰু 9 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহক বিশেষলৈ। কৰ্মৰ বাবে পৰিৱেশত আপুনি জ্যেষ্ঠজনৰ পৰা প্ৰশংসিত হ'ব, কিন্তু অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত সামান্য বিফলতাত দুৰ্বল নহ'বলৈ মনোবল বঢ়াওক। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিত আপোনাৰ সন্তুষ্টি থাকিব। নিবনুৱাই স্বাস্থ্যৰ বাবে যাতে ভ্ৰমণ বাতিল কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লওক। প্ৰেমৰ পৰিৱেশ উন্নত। আজি আপোনাৰ তীৰ্থস্থান আদি দৰ্শনৰ যোগো আছে। গৃহত আৰ্থিক উন্নতি অব্যাহত থাকিব। কোনো অসৎ ব্যক্তিৰ লগত আপোনাৰ বিতৰ্ক নহ'বলৈ সাৱধানতা লওক। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ মিথুন ৰাশিলৈ। স্বাস্থ্যত পৰিৱেশিক ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মত আপোনাৰ সফলতা থাকিব। কোনো বিশেষ সংবাদ লাভৰ বাবে আপোনাৰ উদ্বেগ সামান্য বাঢ়িব পাৰে। শিক্ষাৰ্থীয়ে যিকোনো অৱস্থাতে কোনো প্ৰকাৰে আঘাত নাপাবলৈ সাৱধানতা ল'ব লাগিব। নিবনুৱাৰ ভ্ৰমণত ব্যয় বৃদ্ধি যোগ। শ্ৰেষ্ঠ বন্ধুৰ লগত বিতৰ্ক নহ'বলৈও আপুনি সাৱধানতা লোৱা আৱশ্যক। প্ৰেমত এটা ভাল দিন পাব। প্ৰিয়জনৰ সংগত সুখ থাকিব। গৃহত ধৰ্মীয় কৰ্মত আপুনি আজি ব্যস্ত থাকিব লাগিব। আৰ্থিক ক্ষেত্ৰত কাৰোবাৰ বিশ্বাস ভংগ আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। আজি আপোনাৰ সেউজীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। সকলো দিশতে আপুনি উন্নতি আৰু সফলতা অব্যাহত ৰাখিব পাৰিব। আজি কোনো বিশিষ্ট ব্যক্তিৰ লগত আপোনাৰ বন্ধুত্ব লাভৰ যোগো আছে। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতা আদিত বাঞ্ছিত স্থান লাভত সন্তুষ্টি লাভ কৰিব পাৰিব। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ সুখ থাকিব। নিবনুৱাই দূৰ ভ্ৰমণৰ আঁচনি তৈয়াৰ কৰিব পাৰে। প্ৰেমত প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ কৰিব। আজি কোনো সৎ ব্যক্তিৰ লগতো আপোনাৰ পৰিচয় হোৱাৰ যোগ আছে। গৃহত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থাগমত আপোনাৰ সন্তুষ্টি থাকিব। অৰ্থচিন্তা দূৰ হ'ব। বিশেষ কোনো সম্পদ ক্ৰয় কৰিও গৃহসুখত সুখী হ'ব পাৰিব। দিনটো উন্নত। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। পৰিৱেশত বিভিন্ন সমস্যাই আপোনাৰ মানসিকভাৱেও ব্যস্ত ৰখাৰ আশংকা আছে। এনে সমস্যাৰ ফলত আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগাও হ'ব পাৰে। শিক্ষাৰ্থীয়ে স্বাস্থ্য যাতে প্ৰচেষ্টাৰ সফলতাত বাধা হিচাপে থিয় নহয় তাৰ প্ৰতি সাৱধানতা লওক। নিবনুৱাই সন্মানৰ প্ৰশ্ন থকা যিকোনো পৰিৱেশত প্ৰৱেশ নহ'বলৈ যত্ন ল'ব লাগিব। প্ৰেমত পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব যদিও আত্মীয়ৰ চাপ বৃদ্ধিৰ ফলত আত্মীয়ৰ লগত বিবাদ নহ'বলৈ আপুনি নিজৰ সংযম বঢ়োৱা আৱশ্যক হ'ব। গৃহত তীৰ্থস্থান আদি দৰ্শনত সুখ থাকিব। সন্তানৰ বাবে সামাজিক ক্ষেত্ৰত আপোনাৰ মান বাঢ়িব। আপোনাৰ আজি সেউজীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। পৰিৱেশত
বিভিন্ন সমস্যায় আপোনাক ব্যস্ত ৰাখিলেও সফলতা অব্যাহত থাকিব। জ্যেষ্ঠ ব্যক্তিৰ সহযোগিতায়ো আপোনাক উপকৃত কৰিব। শিক্ষাত উন্নতি অব্যাহত থকাৰ লগতে সৎবন্ধুৰ সংগতো সুখ থাকিব। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিৰ যোগো আছে। নিবনুৱাই কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব। প্ৰেমৰ পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব। সচেষ্ট হ'লে আজি আপুনি আপোনাৰ পুৰণা সমস্যাও সমাধান কৰিব পাৰিব। বৃহৎ আৰ্থিক উন্নতিৰ লগতে কোনো সামগ্ৰী ক্ৰয়তো আপোনাৰ আশা পূৰণ হ'ব। কোনো কাৰণত আপোনাৰ ওপৰত আজি পুত্ৰ কন্যাৰ চাপ বাঢ়িব পাৰে। আজি আপোনাৰ পাতল ৰঙা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। ভ্ৰমণ সংক্ৰান্ত কাৰণত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। আজি আপোনাৰ স্বাস্থ্যত কোনো প্ৰকাৰে আঘাত নাপাবলৈও অধিক সাৱধানতা লোৱা অতি আৱশ্যক। শিক্ষাৰ পৰিৱেশো উন্নত বুলিব পৰা নাযায়। অসৎ বন্ধুৰ সংগত যিকোনো প্ৰকাৰৰ ক্ষতি নহ'বলৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব। নিবনুৱাই কোনো ব্যক্তিৰ প্ৰলোভনত আৰ্থিক ক্ষতিৰ সন্মুখীন নহ'বলৈ যত্ন লওক। প্ৰেমত প্ৰিয়জনৰ সংগপ্ৰাপ্তিৰ যোগ আছে, কিন্তু স্বজনৰ চাপ বৃদ্ধি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হোৱাৰ আশংকা আছে। গৃহত কোনো সম্পদ ক্ৰয় কৰি পাৰিবাৰিক সুখ আপুনি বঢ়াব পাৰিব। কোনো ধৰ্মীয় কৰ্মত ব্যস্ততাৰে আজিৰ দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব। আপোনাৰ আজি সোণালী ৰঙাৰ 6 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। পৰিৱেশিক ৰোগৰ অশান্তিৰ লগতে অকস্মাত কোনো প্ৰকাৰ আঘাতত যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি সাৱধানতা লওক। শিক্ষাত কমোন্নতি অব্যাহত থাকিব। কোনো ক্ষেত্ৰত পোৱা সফলতাত আপোনাৰ আজি মানুহ বাঢ়িব। নিবনুৱাই ভ্ৰমণত সফলতা পাব। প্ৰেমৰ পৰিৱেশ গতানুগতিক হ'লেও আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। গৃহত কোনো সম্পদ ক্ৰয় কৰি আৰ্থিকভাৱে আপুনি লাভৱান হ'ব। কোনো মাংগলিক কৰ্মত ব্যস্ততাৰে আজিৰ দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনু ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত। সকলো দিশতে সফলতা আৰু কম উন্নতি অব্যাহত ৰাখিব পাৰিব। আপোনাৰ কৰ্মৰ বাবে পৰিৱেশত আজি আপোনাৰ মানুহ বাঢ়িব। শিক্ষাত কম উন্নতি থকাৰ পাছতো বন্ধুৰ লগত কোনো কাৰণত বিবাদ আদি নহ'বলৈ আপুনি যত্ন ল'ব লাগিব। ইয়াত আপোনাৰ শুভাকাংক্ষী বন্ধু হ্ৰাসৰ শংকা থাকিব। প্ৰেমত আনন্দ থাকিব। আজি আপোনাৰ অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিৰ যোগো আছে। গৃহত বিভিন্ন দিশত ব্যয় বাঢ়িলেও পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। তীৰ্থস্থান আদি দৰ্শনতো আপোনাৰ সন্তুষ্টি থাকিব। আজি আপোনাৰ বেঙুনীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। পুৰণা ৰোগৰ আকস্মিক উত্থানত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লওক। আজি যিকোনো প্ৰকাৰ আঘাত নাপাবলৈও আপুনি অধিক সাৱধানতা ল'ব লাগিব। শিক্ষাৰ্থীয়েও কোনো ক্ষেত্ৰত বিফলতা নাহিবলৈ প্ৰচেষ্টা বঢ়োৱা আৱশ্যক। প্ৰেমত প্ৰিয়জনৰ পৰা স্থান আৰু মান লাভত আপোনাৰ আশা পূৰণ হ'ব। কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰিও আজি আপুনি আনন্দিত হ'ব পাৰিব। গৃহত ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব, কিন্তু আপোনাৰ স্বাস্থ্যৰ বাবে অকস্মাত ব্যয় নাবাঢ়িবলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক। আজি আপোনাৰ পাতল ৰঙা ৰং আৰু 9 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। পৰিৱেশিক ৰোগৰ সামান্য অশান্তিৰ লগতে অকস্মাত কোনো প্ৰকাৰ আঘাতত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। শিক্ষাত উন্নতি অব্যাহত থাকিলেও ঘনিষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন হ'ব। প্ৰেমত পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব, কিন্তু প্ৰিয়জনৰ পৰা পোৱা কোনো সংবাদে অহেতুক আপোনাৰ চিন্তা বঢ়াব পাৰে। গৃহত কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। ইয়াত আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব। যিকোনো অৱস্থাতে আজি আপুনি জুইৰ পৰা সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি সেউজীয়া ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। স্বাস্থ্যত উদৰ ৰোগ প্ৰভৃতি ৰোগৰ সামান্য অশান্তি অনুভৱ হ'ব পাৰে, কিন্তু কৰ্মৰ পৰিৱেশ উন্নত। সফলতা আপুনি অব্যাহত ৰাখিব পাৰিব। আপোনাৰ কৰ্মৰ বাবে পৰিৱেশত জ্যেষ্ঠজনৰ পৰা প্ৰশংসাও লাভ হ'ব। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব পৰা নাযায়। ইয়াৰ বাবে যাতে আপোনাৰ স্বাস্থ্য বাধা হিচাপে থিয় নহয় তাৰ বাবে যত্ন লওক। নিবনুৱাৰ কোনো শুভ সংবাদ লাভ হ'ব। কোনো ক্ষেত্ৰত আপুনি শ্ৰেষ্ঠ বন্ধুৰ দ্বাৰাও উপকৃত হ'ব।
প্ৰেমত এটা ভাল দিন পাব, প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে স্থান আৰু মান লাভতো আপোনাৰ সন্তুষ্টি থাকিব। বৃহৎ আৰ্থিক ক্ষেত্ৰত নতুন সংযোগ লাভৰ যোগ আছে, সন্তানৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰাৰ লগতে সমাজতো আপোনাৰ মান বঢ়াব, কোনো পুণ্য কৰ্মত অংশগ্ৰহণৰ যোগো আছে। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক, তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন, তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।